এয়া হৈছে যিৰ বিৰোধী পাৰ্টীৰ প্ৰাৰ্থী গৌৰৱ গগৈ আমি সকলোৱে অৱগত সকলোৱে জানো তেখেতে বৰ্তমান যোৰহাটৰে নিজৰ বাসগৃহত তেখেতৰ পিতৃৰ বাসগৃহত উপস্থিত হৈ তেখেতৰ পিতৃৰ ফটোখনতে পুষ্পাঞ্জলি অৰ্পণ কৰা দেখা গৈছে শ্ৰদ্ধাঞ্জলি কৰিছে প্ৰাৰ্থনা কৰিছে ভগৱানৰ ওচৰত পিতৃৰ ওচৰত তেওঁ যাতে জয়ী হ'ব পাৰে সম্ভৱ এনেকুৱা ধৰণে প্ৰাৰ্থনা কৰিছে আৰু পিতৃক শ্ৰদ্ধাঞ্জলি জ্বলাই জনাই তেওঁ ওলাই যাব ভোটগ্ৰহণ কৰিবলৈ ভোট সাব্যস্ত কৰিবলৈ সেয়েহে প্ৰথমে তেওঁ পিতৃৰ গৃহতে উপস্থিত হৈছে যিহেতুকে পিতৃ এইখন ঘৰৰ পৰাই ৰাজনীতি আৰম্ভ কৰিছিল আৰু ৰাজনীতি সামৰিছিল সেয়েহে তেখেতৰ পিতৃ তেখেতৰ পিতৃকে প্ৰথম প্ৰয়াত প্ৰয়াত পিতৃ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক শ্ৰদ্ধাঞ্জলি জনাইছে আৰু এতিয়া শ্ৰদ্ধাঞ্জলি জনাই তেওঁ আহিব লৈছে আৰু তেখেতৰ সাক্ষাৎ অলপমান শুনক আপোনালোকে কি ক'লে পিতৃৰ বিষয়ে বা ধন্যবাদ সকলোকে শুভেচ্ছা থাকিল আৰু আজি এটা গুৰুত্বপূৰ্ণ মুহূৰ্ত আজি সকলোকে অনুৰোধ জনাইছোঁ যে তেওঁলোকে ঘৰৰ পৰা ওলাই আহি নিজৰ মূল্যৱান বোট প্ৰদান কৰে আৰু আজি এইখন বোটটো গণতন্ত্ৰ ৰখাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ বোট এই বোধটো হ'ব লোকতন্ত্ৰ ৰক্ষা কৰাৰ কাৰণে এই বোধটো হ'ব আমাৰ অসমীয়া সংস্কৃতি আৰু ভাৰতীয় পৰম্পৰা ৰক্ষা কৰাৰ কাৰণে জনাই আপুনি নিশ্চয় মই স্মৰণ কৰিছোঁ যে তেওঁ আমাৰ গোটেই মোৰ যাত্ৰাত কেনেদৰে মোক আগুৱাই লৈ গ'ল যি ধৰণৰ পৰামৰ্শ দিলে আৰু ৰাজনীতিৰ বিষয়ে তেওঁ কোনকেইটা কথা মোক শিকাই গ'ল আৰু অসমৰ ৰাইজৰ প্ৰতি তেওঁলোকৰ যে ইমান শ্ৰদ্ধা আছিলে অসমৰ ৰাইজৰ প্ৰতি যে ইমান মৰম আছিল তেওঁ নিজৰ শেষ বাৰ্তাত সদায় অসমৰ ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছিল আৰু ময়ো অসমৰ ৰাইজৰ পৰা আমি আশা কৰোঁ যে তেওঁলোকে অসমখন আগুৱাই লৈ যাব তেখেত আহিবও পৰা অৱস্থাত মোৰ মাত দুৰ্ভাগ্যজনকভাৱে আজি শাৰীৰিক সুস্থতাৰ কাৰণে আজি অসমত নাই তেওঁ চিকিৎসা ইতিমধ্যে গ্ৰহণ কৰি আছে দিল্লীত আৰু সেই কাৰণে আজি ইয়াত অসমত আজি নাই ৰাজনৈতিক নাই নিশ্চয় মই ব্যক্তিগতভাৱেতো আমাৰ সকলোৰে লগত ভাল অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা তেখেতক জনাইছোঁ ইয়াৰ পূৰ্বেও মই ৰঙালী বিহুৰ লগ তেখেতক জনাইছোঁ আৰু আশা কৰোঁ যে যোৰহাটৰ ৰাইজে এটা সঠিক সিদ্ধান্ত ল'বলৈ প্ৰথমতে ক'লোঁ মই চবকে অনুৰোধ জনাইছোঁ প্ৰথম বিশেষকৈ প্ৰথমবাৰ যিসকলে বোধ দিবলৈ আহি প্ৰথমবাৰ বোধ দিব প্ৰথম যিসকলে প্ৰথমবাৰ বাবে ভোট দিব যিসকলৰ ঘৰ যিসকলে বাহিৰত চাকৰি কৰি আছে তেওঁলোকে অসমলৈ উভতি আহিছে আজি সকলোৱে নিজৰ যে সাংবিধানিক কৰ্তব্য দায়িত্ব যে পালন কৰিছে লোকতান্ত্ৰিক কৰ্তব্য দায়িত্ব যে পালন কৰিছে মই চবকে অনুৰোধ জনাইছোঁ আৰু আশা কৰোঁ বটাৰো আমাক সহায় কৰে হয় সেইটো হয় মই ভবা নাছিলোঁ কিন্তু হয় মোক মোৰ কাৰণেও অলপ মানে এটা এটা বেলেগ বেলেগ এবাৰ এটা অভিজ্ঞতা হ'ব আৰু চাওঁ এতিয়া আশা খালী মই বতৰটোৱে চাইছোঁ বতৰ যদি ভাল হৈ থাকে আৰু আমাৰ ৰাইজ মই যিমান মই গম পাইছোঁ যথেষ্ট আশাবাদী সকলোৱে ওলাই আহি ভোট প্ৰদান কৰিবলৈ বিচাৰে মানুহৰ মাজত যথেষ্ট উৎসাহ মই ইতিমধ্যে অনুভৱ কৰিছোঁ আৰু আশা কৰোঁ যে আমাৰ যিমানবোৰ ৰাইজ ভোট দিবলৈ বিচাৰে সকলোৱে ওলাই আহি ভোট দিয়ে প্ৰদান কৰে ধন্যবাদ